নমস্কার, মই বাবু। এই ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্রাইব করব, লাইক করব, কমেন্ট করব আর বেল আইকনটো টিপি দিব। ও বাবু, জুবিনদার হইতে খুব জনপ্রিয় বাড়িখারে বানত, বাড়িখারে বানত। ও বাবু, জুবিনদাক আপনি আসলে দুজনে কেনেকে লগ হল? কারণ জুবিনদার হইতে মানে গীত গাওয়ার কারণে সকলে বিচারে, আপনার দুজনে কেনেকে লগ পালে, পরিকল্পনাটা কেনেকে করলে এই গীতৰ? হ্যাঁ, তাহলে মূল সপোন হল, মূল সপোনই আছিল জুবিনদাক কেনেকে লগ পাম। কারণ মই জুবিনদার গান শুনিয়ে, মই আসলে বাবু যে হয়েছো, মই জুবিনদার গান শুনি হয়েছো। হয় তো জুবিনদার গান নুশুনিলে সাগে মই বাবু হব নোৱাৰিলো। হয় তাৰমানে মই নিজৰ একদম ভগবানের মানু গানর, তো তেওঁক লগ পাবার ইচ্ছা আছিল। এন কে প্রডাকশনত মই লগ পালো তেওঁক, লগ পোৱাৰ কেইদিনমান পিছত জুবিনদার লগত, জুবিনদার বহুত গান গালে। তাৰপিছত মই এটা প্ল্যানিং করলো কি যে এনেকুৱা এটা গান বনা যাও নেকি, যে জুবিনদার মই যিহেতু বহুত ভাল পাওঁ তেওঁক, চন্দনক কলো, চন্দন এনেকুৱা এটা গান লেখ, চন্দনে লিখিছে কিন্তু গানটো, চন্দন কাকতি। তাৰপিছত শেখরে মিউজিক করলে, আমি বনাই থৈ দিছিলোঁ গানটো, তা আঢ়ৈ বছর পিছতে দাদাই গাইছিল। দাদাই গোৱাৰ পিছত দাদাই ছুটি, মই ভাবিলোঁ এইটো ভিডিঅ' কৰিম, ভিডিঅ' কৰিম বুলি ভাবোঁতে দাদাই ক'লে যে ভিডিঅ' কৰিব নোৱাৰোঁ, আঢ়ৈ বছৰ ৰখাইছে জানো মোক, ৰখাই পেলাই তাৰপিছত সেইদিনা মাজুলীত শ্বুটিং কৰিলে আৰু গানটো, তেনেকৈ ওলাল গানটো। গানটো তাৰমানে দাদাক আচলতে মইতো লখিমীৰ সময়তে লগ পাইছোঁ, লগ কিন্তু লখিমীৰ সময়তে পাইছোঁ, মানে তুমি গমেই পাইছা মোৰ কেনেকুৱা ফিল হ'ব তেতিয়া, যিটো যিজন মানুহৰ গান শুনি মই ডাঙৰ হৈছোঁ বা যাক মই ভগৱান বুলি মানো, তেওঁক লগ পোৱাৰ পিছত কেনেকুৱা হ'ব। যথেষ্ট নাৰ্ভাছ হৈছিলোঁ, কিন্তু মোক বহুত শিকাইছিল তেওঁ তেতিয়াই, কিন্তু তেতিয়াই শিকাইছিল আৰু এতিয়াও শিকায়। তেওঁ আচলতে মোক গান, তেওঁ মই প্ৰথমতে তেওঁৰ নিচিনা গাইছিলোঁ, তাৰমানে গানবিলাক মানে জুবিনদাৰ নিচিনা একদম ফ'ল' কৰি ডাইৰেক্ট ডাইৰেক্ট গাইছিলোঁ। তেতিয়া জুবিনদাৰ এটা গান শুনি কৈছিলোঁ যে এইটো গান মইতো গোৱা নাই, তাৰমানে মানে জুবিনদাৰ নিজে গোৱা নাই, মই গোৱা গান এটা জুবিনদাৰ নিজে ভাবিছিল, এইটো গান মই গোৱা নাই, এইটো কোনে গাইছে এনেকৈ কৈছে। তেতিয়া মোক তেনেকৈ বিচাৰিলে বাবু, তেতিয়া মোক গালি দিছিল তাৰমানে যে তই মোৰ নিচিনা নাগাবি, তেতিয়াহ'লে নহ'লে তই, তোৰ মূল্য নাথাকিব, তাৰমানে তোৰ অৰ্থ নাথাকিব বাবু হোৱাৰ। তেতিয়াৰ পৰা মই চেঞ্জ কৰি দিলোঁ ধাৰাটো, সেইটো কিন্তু জুবিনদাৰ, মই সেইকাৰণে বাবুক সৃষ্টিত কিন্তু জুবিনদাৰ পূৰা হাত আছে। বাৰিষাৰে বানত এই গীতটি জুবিনদাৰ সৈতে আপুনি কণ্ঠদান কৰিছিলে, আপোনাৰ কণ্ঠটো আমি শুনিব বিচাৰো আৰু দৰ্শকসকলেও শুনিব বিচাৰে এই গীতটি। ঠিক আছে, বাৰিষাৰে বানত ও বাবু পৰিছেনে মনত, তোৰ বাবু বোথা মাৰিছিলো যে কলৰে নাৱত, মিঠা মিঠা কথাবোৰ আছেনে মনত, মন যায় উভতি গাঁৱলৈ, ও আৰু এই গীতটো মানে জুবিনদাৰ আপোনাৰ শুনালে এনেকুৱা যেন লাগে দুজন ভাই ককাই একেলগে গান গীতটো গাই আছে আৰু শৈশৱৰ কথাবিলাক মানে কৈ আছে, শৈশৱৰ কথাবিলাক খুব ভাল লাগিলে এই গীতটো শুনি আপোনাৰ কণ্ঠ। দৰ্শকসকল, আমি বাবুদাৰ সৈতে আৰু বহুতো কথা পাতিম, গতিকে চাই থাকক আমাৰ ইউটিউব চেনেল ৰদালি দা চানশ্বাইন।